একেদিনাই রাজ্যত তিনিটা হত্যাকাণ্ড, তিনিচুকীয়াত ড্রাগস কিনিবলৈ ধন নাপাই পালিত পিতৃক হত্যা, আরক্ষীর জালত খাতক তুলনিয়া পুত্র। পানী কেঁচুয়া হৈ থাকুতেই তিনিচুকীয়ার সলিহা নগরের অশ্বিনী দত্তই তুলি লৈছিল অরিন্দমক। পড়াই শুনায় অরিন্দমক দিছিল এটা পরিচয়। দেখা হৈ সেইটো অরিন্দমেই আসক্ত হৈ পৰিল বৰবি ড্রাগসর। পালিত পিতৃর জেব লুরুকি নিশাত ডুবি থকা অরিন্দমক বাধা দিয়ার পরিণতিতেই প্রাণ গল অশ্বিনী দত্তর। বুধবারে দিনের ভাগত চোকা অস্ত্রে হানি খুচি পালিত পিতৃক হত্যা করিলে অরিন্দম দত্তই। মেরাপানীত ভতিজাকর হাতত প্রাণ গল পেহাকর। ঘরের পদূলিতেই কুঠারে ঘপিয়ায় শঙ্কর দাসক বগরাই দিলে ভতিজাক রাজীব দাসে। পেহাকক কুঠারে ঘপিয়াই মেরাপানী থানাত ধরা দিলেগৈ রাজীবে। আনফালে জেএমসিএইচত ভর্তি করার পাছতো প্রাণ রক্ষা নপরিল শঙ্কর দাসর। বাবা তিনিআলি পা আহি আছিলে, মো মানুহজনৰ লগত আহি আছিলে। আহি পেনে মানুহজন ঘৰ পালেহি, তাৰপিছত বাবাজন বাবা পদূলিতে অকণমান ৰখি দিলে। ৰখি দিয়াৰ পাছতে এফালে মানুহজনে শুনিলে মাত, মানে দেখি পেনে, তাৰপিছত আমি মানুহজনে মই দৌ মাৰি গ'লোঁ। দৌ মাৰি যোৱাৰ পাছত দেখিছোঁ অকল নৌবৈ, মানে নৌবৈ আৰু ৰাজীৱ দাই, ৰাজীৱ দাই হাতৰ পৰা কোঠাখন পৰি গ'ল। তেতিয়া পৰি যোৱাৰ পাছত আমি তুলি পেনাই, মানে মানুহ আমি যোৱা দেখি তুলি পেনাই লৰ মাৰি গুচিয়ে গ'ল। পশ্চিমবংগৰ আলিপুৰ দুৱাৰত ঘাতকৰ বলি হল কোকৰাঝাৰৰ জাৰাগুৰি তাপুৰ যুৱক। সোণকোষ নদী সংলগ্ন তাপুত জে চি বিৰে খুন্দিয়াই খুন্দিয়াই ঘাতকে হত্যা কৰিলে আমিৰ হুছেইনক। ব্যৱসায়িক সংঘাতৰ পৰিণতিতেই দুৰ্বৃত্তই আমিৰ হুছেইনক হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ লগতে দল সংগঠনৰ। যে য'ত ল'ৰাটোক মাৰি দিয়া হৈছে সেই ঠাইটো বালি খনন কৰা ঠাই, পশ্চিমবংগ আৰু অসমৰ সীমান্ত এৰিয়া, কিন্তু এৰিয়াটো পশ্চিমবংগত পৰে। এতিয়া কথা হ'ল যে অলপ ধনৰ লেনদেন থকাৰ কাৰণে এই ল'ৰাজনক জে চি বিৰ দ্বাৰা খুন্দিয়াই মাৰি দিয়া হ'ল। এই বিষয়ে আমি বিচাৰিছোঁ সংগঠনৰ ফালৰ পৰা ল'ৰাটোৱে, মানে চৰকাৰ, পশ্চিমবংগ চৰকাৰে যাতে ন্যায় দিয়ে, অসম চৰকাৰে যাতে ইয়াত হস্তক্ষেপ কৰে, তাই আমি সেইটো আমি বিচাৰিছোঁ। গোলাঘাটৰ আধাৰ সত্ৰত 35,000 টকাৰ বাবে মোমায়েকে দাৰে খপিয়ালে কাছিমুদ্দিন আহমেদক। সন্তানক লৈ স্কুললৈ গৈ থকা কাছিমুদ্দিনক তিনি ঘাপ মাৰি পলাল শফিকুল হুছেইন। ভাগিনীয়েকৰ পৰা পাব লগা 35,000 টকা নিদিয়াৰ বাবেই মোমায়েকে এই কাণ্ড কৰাৰ সন্দেহ পৰিয়ালৰ লগতে গোলাঘাট আৰক্ষীৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।